বুলেট কাক কাক লাগে কোন কোন আর কাক কাক বুলেট লাগা আছে হাত দাং কিন্তু বুলেট লাগিব কেনে যে পড়িব লাগিব পড়াটো ভাল না লাগে না বিনা পড়াই পালে ভাল হয় না হয় দে ঠিক আছে কিবা এনুকা ব্যবস্থা কৰিব লাগিব বিনা পড়াই বুলেট পোয়া ঠিক আছে তো গাইস মামার ভিডিওটো চালে তো এখনে এখন বুলেট হয় ভাবিছে নেকি এখন এখন নহয় এখন বেলেগ বুলেট একচুয়ালি আৰু আজি ভিডিওটো মই হেতুৱে লৈ আহিছো এখন বুলেটে বুলে লৈ আহিছো আজি মই আহিছো দ্য বিরিয়ানি কিংডম ডাউনটাউনৰ কি ডাউনটাউন হয় ডাউনটাউনৰ যিটো মেডিকেল হয় মেডিকেল একদম অপজিটত হয় চ' আজি চেলেঞ্জটো কি মই যেনেকৈ এটা বিৰিয়ানি কিংডম ইয়াৰ লগত আছে চেণ্ট্ৰেল মলৰ ওপৰত মই লাষ্ট ভিডিঅ'টো দেখাইছিলোঁ ন আপোনালোকক চ' তাতে কি আছিলে মহাৰাজা থাল খালে 10,000 rupees আছিলে চ' ইয়াত নতুনকৈ এটা চেলেঞ্জ আনিছে এওঁলোকে চ' এইটো কমপ্লিট কৰিব পাৰিলে বুলেটখন এখন বুলেটে মোৰ হ'ব বা আপোনাৰ হ'ব বা যোনে যোনে কমপ্লিট কৰে তাৰ হ'ব চ' মই এই থালখন আজি চেলেঞ্জ কৰিব আহিছোঁ পাৰোঁ নে নোৱাৰোঁ সেইটো নাজানো কিন্তু মই চেষ্টা এটা কৰিম আৰু এইখনে হ'লে এইটো বুলেট তো মামাই যেনেকৈ আমাক বুলেট বুলেট দিম বুলি কৈছে মামাৰ এটা কি চৰ্ত আছিলে নহয় যে পঢ়িব লাগিব পঢ়াৰ পিছতহে বুলেট দিব ল'ৰাসকলক দিব কিন্তু ইয়াত ল'ৰা বুলি নহয় ল'ৰা ছোৱালী বুলি নহয় সকলোৱে আহিব পাৰে সকলোৱে বুলেটখন ট্ৰাই কৰি মানে বুলেট থালখন ট্ৰাই কৰি পেলাই এই বুলেটখন ঘৰত লৈ যাব পাৰে ইয়াৰ কাৰণে কোনো ধৰণৰ পঢ়া নালাগে জাষ্ট আপোনাক অকণমান প্ৰেক্টিছ লাগিব খোৱাৰ প্ৰেক্টিছ যদি খোৱাৰ প্ৰেক্টিছ অকণমান ঘৰত কৰি আহে নহয় চ' এইটো কোনো এটা মানে এনেকুৱা ডিফিকাল্ট কাম নহয় কাৰণ মই ভিডিঅ'জবিলাক চাইছোঁতো যিমান যিমান চেলেঞ্জ আছিলে আমাৰ গুৱাহাটীখনত বাৰু চেলেঞ্জ নতুন নতুনকৈ আহি আছে কিন্তু বাহিৰত মই বহুত চেলেঞ্জ দেখিছোঁ তাত বহুতেতো কমপ্লিট কৰিব পাৰে চ' মোৰ এটা আশা আছে যে আমাৰ অসমৰতো তেনেকুৱা মানুহ এটা ওলাব ন যোনে এনেকুৱা এটা থাল কমপ্লিট কৰিব পাৰিব আৰু এই বুলেটখন ঘৰত লৈ যাব পাৰিব চ' আমি বুলেট থালখন অৰ্ডাৰ দিছোঁ অৰ্ডাৰ প্ৰিপেয়াৰ হৈ আছে চ' 10 to 15 minutes লাগিব চ' ইয়াৰ যিজন অ'নাৰ বা মেনেজাৰ হয় তেওঁলোক আমি প্ৰথমতে কথা পাতি এই বুলেট থালখনৰ বিষয়ে জানিম কি হয় তো ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক স্কিপ নকৰিব কাৰণ স্কিপ কৰিলে মজাই নাপাব ন চ' আহক তো এইখানে এখেতে অ'নাৰ হয় ইয়াৰে তো নতুনকৈ ইয়াত খুলিছে ডাউন টাউনত আৰু অকণমান জানিব লাগিছিলে বুলেট থালিৰ বিষয়ে একচুৱেলি ঠিক আছে একচুৱেলি ফাৰ্ষ্ট অফ অল মই অ'নাৰ নহয় মোৰ অ'নাৰ হ'ল আকাশ হাজৰিকা আচ্ছা তেখেতৰ পাৰ্টনাৰ্ছ আছে চ' পাৰ্টনাৰ্ছ লৈ মই ইয়াৰ মেনেজাৰ হয় চ' এইটো হ'ল বুলেট যিটো মই আমাৰ মেইন কনচেপ্ট এইটো আমি দি আছোঁ আপোনাৰ বেল ফ'ৰ ছিক্স থালি এটা দি আছোঁ যিটো ছিংগল কোনোবা পাৰ্চন যদি 90 মিনিটছত কমপ্লিট কৰি দিয়ে তেখেতক মই এই বুলেটখন দি দিয়া হ'ব চ' সেইটো হ'ল মেইন এজনে খাব লাগিব উইথ 90 মিনিটছ 1.5 hours যদি খতম কৰি দিব পাৰে তেতিয়াহ'লে মই এই বুলেটখন তেখেতক দি দিওঁ সেইটো মানে ওৱান টাইম নে ধৰক কোনোবা এজনে খাই দিলে নেক্সট আকৌ দিবনে বুলি চিয়'ৰ ছাৰ মই এইটোৰ পিছত এটা ব্লেক কালাৰৰ বুক কৰি থৈছোঁ অলৰেডি এইটো গ'লে মই ব্লেক কালাৰ লগাই দিম আপোনালোকে চাবই পাৰিব চাব পাৰি এইখন মানে ওৱান টাইম নহয় এইটো যদি কোনোবা কমপ্লিট কৰিব পাৰে নেক্সট আকৌ মানে বুক কৰি থৈ দিছে চ' 90 মিনিটছত কমপ্লিট কৰিব লাগিব আৰু এই থালখনৰ প্ৰাইচ আপোনাৰ 2499 অনলি আৰু আপোনালোকে 2500ত মই এটা 2 lakhs বুলেট দি আছোঁ চিম্পল কথা আৰু আপোনালোকে ট্ৰাইও কৰিব পাৰে আৰু যদি নোৱাৰে পিছত একেলগে আহি গোটেইকেইটা পেকিং কৰি লৈ যাব পাৰোঁ পেকিং আমি যদি কোনোবাই খাব নোৱাৰে চ' তেতিয়াহ'লে আমি কি কৰিম এইটো আমি পেক কৰি দি দিওঁ ৱেষ্ট নকৰোঁ আমি পেকিং কৰি চেভ কৰি দিওঁ এতিয়া আজি মই 4 জন আহিছোঁ যদি মই আজি সঁচাকৈ কমপ্লিট কৰিব নোৱাৰোঁ আজি আমি গোটেইকে 4 জনে মিলি পেলাই খাম নহ'লে পেকিং কৰিও লৈ যাব পাৰিম তো থালখন আমি অৰ্ডাৰ কৰিছোঁ আহি আছে কিমান টাইম লাগিব আৰু 10 মিনিটত পাই যাব 10 মিনিটত আহি যাব চ' চাই লওক থালখন কেনেকুৱা তো মই ইয়াৰ এড্ৰেছটো এবাৰ কৈ দিছোঁ মানে ডাউন টাউন হয় যিখন ডাউন টাউন মেডিকেল হয় তাৰে একেবাৰে অপজিটত মই আপোনাক ডাউন টাউন মেডিকেলখন দেখাই দিছোঁ এইখন ৰেষ্টুৰেণ্ট হয় ন চাব এইটো খুলি দিম তো এইটো এড্ৰেছ এইখন ডাউন টাউন হস্পিটেল আৰু এইটো তো এড্ৰেছটো মই এনেও ডেছক্ৰিপশ্যনত দি দিম এইখন হ'ল বিৰিয়ানী কিংডম তো ইয়াত ডাউন টাউনৰ বাহিৰতে এইটো দাদা ফুড কোৰ্ট হয় তো ইয়াত কি কি আইটেম এভেইলেবল হয় ইয়াতে আপোনাৰ চাহ বিস্কুটৰ পৰা ষ্টাৰ্ট কৰি আচ্ছা আপোনাৰ নেক্সট পাব আপুনি ইয়াৰ পৰা পাই যাব মিঠাই চুইটছৰ অ'কে চব চুইটছ পাই যাব তাৰপিছত আপোনাৰ চাহ আহি যাব চাহ বিস্কিট তাৰপিছত আহি যাব ধোচা ইয়াত ধোচা ধোচা ধোচাৰ পিছত আপুনি পাই যাব ইয়াতে মিল বক্স সৰু সৰু ভেজ নন ভেজ আৰু চিকেনৰ আৰু ফিছ দুটাই থাকিব তাৰপিছত আহি গ'লে ইয়াতে পাঞ্জাৱী ধাবা ধাবাত আপোনাৰ মই আৰু 2 দিন পিছত ষ্টাৰ্ট কৰি দি আছোঁ তন্দুৰৰ যিকেইটা আইটেম থাকে চব পাই যাব প্লাছ আমাৰ ইয়াত ম'ম' আৰু ৰ'ল আমাৰ স্পেচিয়েলি জাষ্ট অনলি চীজ ম'ম' আৰু চিকেন ম'ম' আৰু ৰ'ল এটা টাইপৰ থাকিব চিকেন স্পেচিয়েল একদম ইউনিক আৰু স্পেচিয়েল ইয়াতে আমি লঞ্চ কৰিম ইয়াতে আহিব বাকীকেইটাতো লঞ্চ হৈ গৈছে বাকীকেইটা লঞ্চ হৈ গ'ল মোৰ অলৰেডি এতিয়া মানে বন্ধ কৰা সময়টো চ' মিঠাই অকণমান কম কম দেখিছে চ' ইয়াত আহিব পাৰে আপোনালোকে ফুড কোৰ্ট হয় ইয়াতো মই ভিডিঅ' বনাম দিনত আহিলে এবাৰ আপোনালোকক ইণ্টাৰভিউটো দেখাই দিছোঁ একদম ধুনীয়া এটা ইণ্টাৰভিউ হয় এখন বুলেট হয় চাগে মই আজি লৈ যাওঁ
যদি পাৰো আৰু চেষ্টা কৰিম। তো এইখনে হল বুলেট থাল, এখন আমার আহি পালে। সো দাদাই আইটেম কেটা জনাই দিব কি কি আইটেম আছে। এইটো হল আপনার হায়দ্রাবাদী, ওকে, এইটো হল কাবাব, ওকে, এইটো হল কলকাতা দম, এইটো আফগানি, এইটো মালাই পনির টিক্কা বিরিয়ানি, এটা স্পেশাল হয়, স্পেশাল হয় আমার। তারপরে হাড়াভাড়া কাবাব, চিকেন টিক্কা, পনির টিক্কা, মালাই চিকেন টিক্কা, ওকে। আর এইটা ডেজার্ট, এইটো ফিরনি হয়, ফিরনি হয়, গাজর কা হালুয়া, দুটা গোলাপ জামুন হট, তারপর আপনার একটু কাবাব হয়, চিকেন লেগ পিস, ওকে। তারপর দুটা আপনার গ্রেভি আহি গেল, রুটি নান ইয়াতে আছে, আর সিক্স টাইপ অফ ড্রিঙ্ক, ড্রিঙ্কস আপনার মোহিতো, কিউবি মোহিতো, স্ট্রবেরি পিস, ম্যাঙ্গো ফ্লেভার অ্যান্ড ভার্জিন মোহিতো, গোটেখিনি লয় আমার এটু মেল ফোর সিক্স এটা হয়। আচ্ছা, এটুই যদি 90 মিনিটস কমপ্লিট করে দিয়ে তেতিয়া হলে আমি দিয়ে আসো বুলেট ক্লাসিক সেট। ওকে, ঠিক আছে, বিরিয়ানির কোয়ালিটিটা, কোয়ালিটিটা বহুত ভাল হয়। চিকেনের মেরিনেশনটা বেলেগ, টাঙ্গি কাবা টেস্ট হারা ভাড়া কাবা, মো খাই পো নাই, অল্প বেলেগ বেলেগ লাগিছে খাই, বেয়া নয় ভালে। এটা চিকেনের কিনা এটা আইটেম ট্রাই করো, ভালো আছে দা। এটো চিকেন মালাই, আজি খাই আহিম আৰু, আৰু মানে বেছি প্ৰব্লেম হ'লে কথা নাই, আকৌ ডাউন টাউনখন আছে, একদম এডমিট হৈ যাম, বাইকখন আজি লৈ যাম, যি জোচ দিছে নহয় আজি মই বাইকখন লৈ যাম কথা কৈছোঁ। এতিয়া যেতিয়া তেখেতে লৈ যাব বুলি কৈছে বাইকখন, আজি অলরেডি শেষ, তো মই চাবিটো ইয়াতে থৈ দিলো, লৈ যাব পাৰে, লৈ লৈছো, কমপ্লিট কৰিব লৈ যাব বাইক, ভৰাই লওঁ আৰু পকেটত, কি আছে আছে নেকি, আজি লৈ যাম আৰু যি আছে আছে, টাইমটো আছে চাগে, বহুত বহুত আছে এতিয়া। তেওঁলোকৰ এটা স্পেচিয়েল বিৰিয়ানী বুলি ক'লে এইটো পনীৰৰ, মই এইটো এবাৰ ট্ৰাই কৰোঁ হা। চিকেনের পিসবিল ইমান অলপ খোজ কাড়ি ল, টাইম বহুত আছে, তারপরে হাতত 10 মিনিট গেছে, বুলেট এখন চাই ল, বুয়ার হাত খাই আছো, বাবা তুমি খোজ কাড়ি ল,
পারি ইচ্ছা করলে গোটেখিনি খতম করব কিন্তু প্র্যাকটিস লাগব মানে প্র্যাকটিস করে আহিলে খাওয়া অল্প সম্ভব কিন্তু মানে আজ দিনতে একটা বহু ডর বার্থডে পার্টি এটা খাই ক'ত হ'ব পাৰে কিন্তু যদি মই একো নাখালো হয় ন ৰাতিপুৱাৰপৰা কিবা এটা আশা দেখিব পাৰি কাৰণ কিছুমান বস্তু পাবলগা হ'লে সঁচাই কষ্ট কৰিব লাগিব আৰু কষ্ট নকৰিলে কি বস্তু পাব কাৰণ মামাই বুলেট দিম বুলি কৈছে তাৰ কাৰণে পঢ়িব লাগিব চ' ইয়াতো বুলেট দিম বুলি কৈছে চ' খোৱা আৰু অকণমান প্ৰেক্টিছ কৰিব লাগিব এতিয়া মামাই এটা চৰ্ত ৰাখিছে যে অকল ষ্টুডেণ্টৰ কাৰণে ইয়াত কিন্তু চবেই আহিব পাৰিব না ছোৱালী না ল'ৰা একো ধৰি দিয়া নাই চবেই আহি খাই একদম এটাটো খতম ছেকেণ্ডটো আধা গৈছে অলপ আছে আধা গৈছে ত' এইটো বোলে হেৰি হয় এইটোতো বেলেগ ফ্লেভাৰ হয় এইটো খাই যাম এইটো কাবাব বিৰিয়ানী এইটো এইটো পুৰা ড্ৰাই হয় অঁ এইটোৰো আধা ল'লোঁ আধা নলওঁ 30% ল'লোঁ গোটেইকেইটা বিৰিয়ানীটো বেলেগ বেলেগ ফ্লেভাৰ এনেকুৱা নহয় যে গোটেইকেইটাত ফ্লেভাৰ একে সেইটো বস্তু মোৰ ভাল লাগিছে চিকেনৰ পিচকেইটা মানিব লাগিব আৰু কাবাবৰ পিচকেইটা প্ৰকাণ্ড প্ৰকাণ্ড পিচ মানে এইবিলাকো খোৱা এইবিলাকো খোৱা খাওঁ আৰু খাই আছোঁ যিমান খাব পাৰি চাওঁ দেখাই আছোঁ একদম নহয় মানে দুটা খালোঁ আৰু প্ৰায় আমাৰ 45 মানে এক ঘণ্টা হ'ব আৰু লাহে লাহে খাইছোঁ মই এক ঘণ্টা হোৱা নাই 45 মিনিটছ হৈছে মানে আধা টাইম হৈছে আৰু আধাই আছে ত' কাম কৰোঁ টাইম আছে আৰু 45 মিনিটছ ত' বিৰিয়ানী 4টা নাই ইয়াৰে মই অকণমান টেষ্ট কৰিছোঁ আৰু ইয়াৰেও আধা হোৱা নাই অলমষ্ট 20% খাইছোঁ ত' এটা ফুল এটা দুটা তিনিটা চাৰিটা এই চাৰিটা গোটেই ফুল নাই এইটোৰ অকণমান আছে এইটোৰ অকণমান খাইছোঁ বাকী দুটা খতম কৰিলোঁ ৰুটি এটা খালোঁ বাকী এইকেইটা আছে বাকী এইখিনি ডেজাৰ্টখিনি আছে ৰাইতাখিনি আছে আৰু ষ্টাৰ্টাৰো অকণমান অকণমান আছে ষ্টাৰ্টাৰো অকণমান অকণমান মই ট্ৰাই কৰিছোঁ মজা আহিব ত' মোৰ পেটটো একদম ফুল হৈ গ'ল মই নোৱাৰোঁ টাইম আছে 45 মিনিটছ আছে কিন্তু একদম নোৱাৰোঁ ত' মই এই গোটেইকেইটো টেষ্ট আপোনালোকক কৈ দিলোঁ এইটো বিৰিয়ানীও খালোঁ এইটো খালোঁ এইটো খালোঁ এইটো খালোঁ বাকী এইটো অকণমান মই ট্ৰাই কৰি চাব পাৰোঁ হা এইটো মই ট্ৰাই কৰি চাওঁ মানে টেষ্টটো আপোনালোকক ক'ম হা মানে বিৰিয়ানী কিংডমত মই যোৱাবাৰো যেতিয়া মহাৰাজাত থাৰখন ট্ৰাই কৰিছিলোঁ বিৰিয়ানীখিনি মোৰ ইমান ভাল লাগিছে আৰু মই একচুৱেলি বিৰিয়ানী লাভৰ হয় ত' বিৰিয়ানীৰ টেষ্টটো য'ত মই ভাল পাওঁ নহয় মই বহুত ভাল লাগে তো এইটো মই টেষ্ট কৰি চাওঁ তেনেকুৱা চুপৰ তো এইটো লাষ্ট ওৱান দেখোন বিলটো স্পাইচি টাইপৰ ভাল হৈছে তো গোটেইকেইটা বিৰিয়ানী আইটেমো ভাল হয় তাৰপিছত মই গাজৰকে হালোৱা দিব এইটো ট্ৰাই কৰি চাওঁ এইটো গাজৰকা হালোৱা ওপৰত বাদাম দিছে মজা বনাইছে বহুত দিনৰ মূৰত গাজৰ হালোৱা খালোঁ সেইটো এটা দিছে ফিৰণীও মোৰ সঁচাকৈ গাজৰকা যে হালোৱা যেনেকৈ মোৰ কাৰণে ফেভৰেট হয় ফিৰণীটো মোৰ কাৰণে ফেভৰেট হয় চ' ফিৰণীটো ট্ৰাই কৰোঁ আহাটো গৰমে মই এনেকুৱা ডেজাৰ্ট এই ডেজাৰ্টৰ যদি কোনোবাই চেলেঞ্জ আনিলে হয় মই সঁচাকৈ পাৰিলোঁ মই ডেজাৰ্ট খোৱাত একদম বহুত বহুত ভাল তাৰপিছত অহ আমাৰ নলবাৰীত এখন আছে ৰিদ্ধি সিদ্ধিৰ যিটো লালমোহন তাৰে একদম ছেম টেষ্ট
তো ভিডিওটো মই ইয়াতে সমাপ্ত কৰিম আৰু ভিডিওটো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক কাৰণ কোনোবা থাকিব পাৰে ন এনেকুৱা মানুহ যে এখন ঠাল কোনোবা ফিনিছ কৰিব পাৰে তো তেনেকুৱা যদি ফ্ৰেণ্ড আপোনালোকৰ মাজতো আছে তেওঁলোকক এই ভিডিঅ'টো টেগ কৰক তেওঁলোকক শ্বেয়াৰ কৰক আৰু তেওঁলোককো জনাই দিয়ক যে ইয়াত এনেকুৱা এটা থালি বা য'ত এইটো কমপ্লিট কৰিব পাৰি বুলেট থালি এখন দিব মানে এখন বুলেট দিব পাৰে তো যদি কোনোবাৰ এই বুলেটখন জিকাৰ ইচ্ছা আছে উইন হোৱাৰ ইচ্ছা আছে তো নিশ্চয় ইয়াত ভিজিট কৰক এড্ৰেছটো মই একেবাৰে ডেছক্ৰিপশ্যনত দি আছোঁ আৰু যোনে যোনে মোৰ চেনেলটো নতুন হয় নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব বেল আইকনটো বজালে যেতিয়া মই নতুন নতুন ভিডিঅ' আপলোড কৰিম আপোনালোকে ন'টিফাই হৈ যাব এতিয়া মই চাৰিবোৰ ঘূৰাই দিম দাদা ঘূৰাই দিলোঁ এইটো আৰু উপায় নাই ভাবিছিলোঁ হৈ যাব বুলি আছিল পুৰা কমপ্লিট কৰি অকণমান টাচ কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ টাইমো আছিলে টাইম আছিলে বহুত টাইম আছিলে টাইম বহুত আছিলে কিন্তু মই নোৱাৰিলোঁ মানে মই দিনত এটা বাৰ্থডে পাৰ্টি খাইছিলোঁ সেইটো কাৰণে হ'ব কিন্তু কোনোবাই যদি ৰাতিপুৱা নোখোৱাকৈ আহে সেইটো মানে ট্ৰাই কৰিব পাৰে কাৰণ কিবা এটা সম্ভাৱনা আছে মানে শেষ কৰিব পৰা আৰু বুলেটখন লৈ যাব পৰা ঠিক আছে তেতিয়াহ'লে মই আশা কৰিছোঁ কোনোবাই লৈ যাওক মই ব্লেকখন লৈ যাম আহি পেলাই থেংক ইউ নাই দুটা খালো দুটা খালো ইয়াতকৈ নোৱাৰিলোঁ উপায় নাই নাই নোৱাৰিলোঁ মানে দুটা কমপ্লিট কৰিলোঁ আৰু দুটা অকণমান অকণমান টাচ কৰিছোঁ নেক্সট টাইম আহিলে কমপ্লিট কৰিম নেক্সট টাইম যেতিয়া আহিম নিশ্চয় অঁ এইটো পেকিং চ' এইটো আমাৰ এতিয়া পেকিং হ'ব পেকিং পেকিং চাৰ্জ লয় নে আপোনালোকে পেকিং চাৰ্জ লোৱা নহয় সেইটো ভাল আচ্ছা মানে পেকিং চাৰ্জ এওঁলোকে নলয় এইটো ফ্ৰী অফ কষ্ট পেকিং হৈ যাব